আচ্ছা, এই যে তিনিআলি বা চাৰিআলি বা ধৰা তোমাৰ চানমাৰী ব্ৰিজৰ ওপৰত কিছুমান ল'ৰা আড্ডা দি আছে হা, তো সকলোৱে চাগে ভাবে যে ইহঁত বদমাছ, অভদ্ৰ, নিচাত মাতাল, গোটেইবোৰ গধূলি সময়ত তেনেকৈ আড্ডা দি থাকে। তো এইখিনি মই শেষত কৈ আছোঁ কিয় সিহঁতে আড্ডা দিয়ে, কি আলোচনা কৰে। আমি এজন ল'ৰাৰ লাইভ দেখিলে আমি ইহঁতক ক'ব বা তহঁতৰে দিন ইমান ঘূৰ, ইমান ফুৰ, একো প্ৰব্লেম নাই, ঘৰৰ পৰা মানা নকৰে বা বহুত কথা আমি ভাবোঁ, মানে ল'ৰা হোৱাটো ইজি বুলি ভাবোঁ, বা তেনেকুৱা নহয়। ছোৱালী যদি ভাগ্যত হয় ন, ল'ৰা বহুত প্ৰাৰ্থনাৰ পিছত হয়। এজনী ছোৱালী যদি ভাগ্যত হয়, ল'ৰা বহুত প্ৰাৰ্থনাৰ পিছত হয়। ল'ৰা মানে হৈছে এটা পুৰণি টি শ্বাৰ্ট পিন্ধি কেইবাদিনো পাৰ কৰা। ল'ৰা মানে হৈছে নিজৰ জীৱন ভালদৰে জনাৰ আগতে এখন পৰিয়ালৰ চিন্তা কৰা। মধ্যবিত্ত ঘৰৰ পৰিয়ালৰ যদি ল'ৰা হয় ক'বই নালাগে, ঘৰখনৰ যিমান দায়িত্ব সেই ল'ৰাই লোৱা। আৰু ভণ্টি থাকিলেতো আৰু ক'ব নালাগে, ভণ্টিক পঢ়োৱাৰ পৰা বিয়া আদিলৈকে গোটেইখিনি সেই ল'ৰাই লোৱা দায়িত্ব। আৰু আমি কওঁ ল'ৰা হোৱা ইমান সহজ, ইমান সহজ নহয়। এই ল'ৰাবোৰে ন ঘৰত আটাইতকৈ বেছি কথা শুনিবলগীয়া হয়। অলপ যদি বেছি টাইম ঘৰত কটাইছে তেতিয়াহ'লে ক'ব বদমাছ, নিকাম্মা। যদি অলপ বাহিৰত বেছি সময় কটাই আহিছে, ৰাতি দেৰিকৈ আহিছে, তথাপিও ক'ব আৱাৰা। কম কথা ক'লে ক'ব মিহিগুণ্ডা। বেছি কথা ক'লে ক'ব ল'ৰাজন অভদ্ৰ। আৰু তুমি কোৱা ল'ৰা হোৱা ইমান সহজ, ইমান সহজ নহয়। আকৌ দিনটো দেউতাৰ কথা শুনি, টানা শুনি, ৰাতি হ'লে আন্ধাৰ ৰুমত গৈ কান্দি কান্দি ভাবিব যে জীৱনত কি কৰিম। আকৌ শুনিব যদি চাকৰি নকৰা, কাম নকৰা, ছোৱালীক কোনে দিব বা ঘনীয়েকক পিছলৈকে কি কৰি খুৱাব। আকৌ দেউতাৰ কথা বা টানা কম পৰিলে বাহিৰৰ মানুহ কথা শুনাবলৈ আৰম্ভ কৰে। ইহঁতৰ খুশিৰ কাৰণবোৰ সকলোৱে জানিব বিচাৰে, সুধিব, কিন্তু দুখৰ কাৰণবোৰ কোনো সুধিব নাহে। ঘৰৰ পৰা ওলালে কিছুমান দায়িত্ব লগত থাকে। বাবা ভাত খালিনে, অকল মায়েহে সুধে। আৰু তুমি কৈছা ল'ৰা হোৱা ইমান সহজ, ইমান সহজ নহয়। ইয়াৰ পিছত আকৌ এটা বয়স আহে যে লাইফ পাৰ্টনাৰ, জীৱনসংগী এজনী লওঁ, চবেই বিচাৰে, প্ৰত্যেকজনেই বিচাৰে। আৰু তেনেকৈ জীৱনসংগী এজনী পালেই বাৰু, কিন্তু সেই জীৱনসংগীজনী থাকিবনে? নাথাকে। কিয়? হাতত সেই পইচা নাই, হাতত চাকৰি নাই, থাকিব জানো? নাথাকে। হয়তো ল'ৰাজনে সেই খুচুৰা পইচা বা 10-20 টকীয়া জমা কৰি দেউতাৰ পৰা দেউতা দিয়া দিয়া বুলি কিবা খাম বুলি কৈ লৈ আহে, জমা কৰে, কিন্তু ঘৰত মাককো এটা ধুনীয়া শাড়ী বা দেউতাকো এটা গাৰ শ্বল এটা দিবলৈ বহুত ইচ্ছা কৰে, কিন্তু সিহঁতক নিদি তোমাক দিয়ে সেই জমা পইচাৰে। কিন্তু অৱশেষত সেই ছোৱালীজনীও এইবোৰ বুজি নাপায়, অৱশেষত হাত এৰি যায়গৈ। ইয়াতকৈ আৰু দুখ লগা কিবা থাকিব পাৰেনে? নাথাকে। আৰু তুমি কৈছা ল'ৰা হোৱা ইমান সহজ, ইমান সহজ নহয়। এতিয়া আহোঁ সেই চাৰিআলিৰ কথালৈকে, য'ত নেকি তিনিআলি বা চাৰিআলিত বা চানমাৰী ব্ৰিজৰ ওপৰত কেইজনমান ল'ৰাই আড্ডা দি আছে। চ' আমি দেখোঁ ল'ৰাবোৰে আড্ডা দি আছে, বা চবে ভাবে যে নিচাত মাতাল, অভদ্ৰ ল'ৰাবোৰ বহি আড্ডা দি আছে, তেনেকুৱা নহয়। বহুতকেইজন ল'ৰা একেলগে লগ হ'ল, ইহঁতে কি আলোচনা কৰে? এই যে দেউতাই ঘৰত কথা শুনায়, টানা মাৰে, কি কৰিবি জীৱনটোত, ঘৰত বহি বহি খাইছ, গোটেই জীৱনটো মই খুৱাম নেকি, তহঁতে ডাঙৰ হৈছ, কি কৰি আছ, কিবা এটা কৰ, বহুত কথা শুনায়, বহুত কথা। তো একজেক্ট ল'ৰাবোৰে এজনে আনজনক কৈ থাকে, মই কি কৰিম জীৱনটোত, দেউতাই এনেকুৱা এনেকুৱা কৈ আছে, বা বহুত মই কষ্ট কৰি আছোঁ বাট সফল হ'ব পৰা নাই। আৰু কেইজনমানে ক'ব যে ভাই মই বহুত ইণ্টাৰভিউ দিলোঁ কিন্তু এটাটো মই ছিলেক্ট হোৱা নাই, কি কৰিম, মই ইমান জব চাই আছোঁ কিন্তু হোৱা নাই। আৰু এজনে ক'ব যে ভাই মই ন মা দেউতাক নিজৰ পইচাৰে কিবা এটা দিব বহুত ইচ্ছা কিন্তু মই সেইটোও পৰা নাই, কি কৰোঁ। আৰু এজনে ক'ব ভাই ভাল দিন কেতিয়া আহিব নাজানো, ইমান লিখা পঢ়া কৰিলোঁ কিন্তু এতিয়ালৈকে এটা চাকৰি নাপালোঁ। তো এনেকুৱা ধৰণৰ সিহঁতৰ মাজত আলোচনা হয়, কিন্তু আমি সদায় উল্টাটো ভাবোঁ, কিন্তু তেনেকুৱা নহয়। আড্ডা দিয়া প্ৰত্যেকজন ল'ৰাই বদমাছ, অভদ্ৰ, নিচাত মাতাল, তেনেকুৱা নহয়। হয়তো চিগাৰেট খাইছে কিন্তু কিয়, বহুত টেনশ্যন, হয়তো নিচা কৰিছে, মদ খাইছে, কিন্তু তাৰ পিছত বহুত ৰহস্য থাকে নিচা কৰাৰ। একমাত্ৰ নিজৰ ভিতৰৰ যিখিনি কথা বেলেগক ক'ব নোৱাৰে বা বহুত দুখ, সেইখিনি লুকাবৰ কাৰণে ইহঁতে নিচা কৰে, মদ খায়, বা চিগাৰেট এটা খালে টেনশ্যনটো অলপ দূৰ হোৱা বুলি ভাবে। তো সেইটোৱে কথা, বা প্ৰত্যেকজন ল'ৰা তেনেকুৱা বেয়া নহয় যিটো আমি ওপৰত দেখোঁ। আৰু তুমি কৈছা ল'ৰা হোৱা ইমান সহজ, ইমান সহজ নহয়। ল'ৰাৰ বুকুৱে কান্দে, চকুৱে নহয়, কাৰণ ল'ৰাই কান্দিলে ক'ব চি ল'ৰাই হেনো কান্দেনে,